হালধিয়াই মেৰুৱা আবেলি। কবি নিতুল গগৈ। অকোৱা পকোৱা বাটেৰে গৈ আছিলো, জীৱনটো কিবা সৰ্পিল গতি। কেঁকুৰিটোৰ সিপাৰে হালধীয়াবোৰ জাক পাতি ৰৈ আছিল, বিজুলীৰ খুটাবোৰ শাৰী পাতিছিল। পাৰত এমুঠি সেউজীয়াৰ বিচৰণ ভূমি, আকাশত ওলমি আছিল নীলাবোৰ। কহুৱাৰ দেশত আবেলিটো নামিছিল, দুয়োপাৰ সাৱটি নৈখনো ৰৈ আছিল। সূৰুজৰ অপাত প্ৰতিচ্ছবি ৰঙাকৈ প্ৰতিফলিত হৈছিল মোৰ বুকুৰ আশীপাতত। মই চাই ৰৈছিলো পলৰীয়া দিনান্ত, দিগন্ত পাৰ নোহোৱা পৰ্যন্ত। বতাহে জাকে আহি কৈ গল হেৰুৱাৰ দিনবোৰৰ কথা। স্মৃতিৰ ধোঁৱাচাঙত পৰি আছে দেখোন এজাৰ ৰঙী বেজাৰ। সৌৱা নৈখনেৰে ভটিয়াই জোনাক নামিছে, নিশাটোৰ কাতৰ আহ্বানত। দুচকু কজলা কৰি পৰি আছে তাই হৃদয়ৰ দলিচা। তাইতো নাজানে শিল হব ধৰা বুকুত নুফুলে খৰিকা যায়, নাইবা নাবাজি সুৰৰ ৰাগিনী। তীখাৰঙী দুচকুত এতিয়া চামনি পৰা সপোন, আৰু সেই সপোনৰ পমখিনিয়ে মোৰ এই অবিৰত যাত্ৰা। ধন্যবাদ।